নমস্কাৰ জিকে এচিভাৰ্ছ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনালো মই মধুস্মিতা আগন্তুক Pgt TET আৰু CTET ৰ সুবিধা হোৱাকৈ পেডাগজিৰ মক টেষ্ট আপোনালোকৰ মাজলৈ লৈ অহা হৈছে আজিৰ ভিডিওটো হৈছে মক টেষ্ট নম্বৰ 2 গতিকে যিমান পাৰে ভিডিওটো শেষলৈকে চাব কোৱেশ্চনটো কোৱাৰ পাছত আপোনালোকে পজ কৰিব এনসাৰটো নিজে এটেম্প কৰিবলৈ ট্ৰাই কৰিব এইখিনিতে এটা ইনফৰমেশন দিও যদিহে আপোনালোকে পেডাগজিৰ ইবুক পাৰচেজ কৰিব বিচাৰে আৰু লগতে আসাম মিনিটস পিপলৰ ইবুক পাৰচেজ কৰিব বিচাৰে স্ক্ৰিনত দিয়া নম্বৰত গৈ মোক হোৱাটসএপ কৰিব পাৰিব ইংৰাজী আৰু অসমীয়া দুইটা মাধ্যমতে উপলব্ধ হয় আহকচোন আজিৰ ভিডিওটো আৰম্ভ কৰো আজিৰ ভিডিওৰ প্ৰথমটো প্ৰশ্ন according to Sternberg practical intelligence is associated with Sternbergৰ মতে ব্যৱহাৰিক বুদ্ধিমত্তাৰ সৈতে তলৰ কোনটো জড়িত হয় solving abstract theoretical problems managing everyday challenges effectively emotional understanding and control mathematical reasoning গতিকে practical intelligence অৰ্থাৎ আমি যিখিনি জ্ঞান বা অভিজ্ঞতা আহৰণ কৰিছো সেইখিনি যাতে আমি ব্যৱহাৰিক জীৱনত প্ৰয়োগ কৰিব পাৰো হেতু হৈছে প্ৰ্যাকটিক্যাল ইন্টেলিজেন্স আৰু অপচন কেইটা ভিতৰত ইয়াত শুদ্ধ উত্তৰটো হ'ব কি অপচন বি মেনেজিং এভৰিডে চ্যালেঞ্জেস ইফেক্টিভলি অৰ্থাৎ প্ৰতিদিনত আমি যিবোৰ প্ৰত্যাহ্বানৰ সন্মুখীন হওঁ সেইসমূহ আমি ফলপ্ৰসূভাৱে সমাধান কৰিব পৰা বা মেনেজ কৰিব পৰা বা পৰিচালনা কৰিব পৰাটোই হৈছে ব্যৱহাৰিক বুদ্ধিমত্তাৰ লগত জড়িত এতিয়া হিছো পৰৱৰ্তী প্ৰশ্নত লৈ কোৱেশ্চন নম্বৰ 2 which of the following is concerned an example of interpersonal intelligence গতিকে কি বুলি কৈছে তলৰ কোনটোক অন্তৰ্ব্যক্তিগত বুদ্ধিমত্তাৰ উদাহৰণ বুলি গণ্য কৰা হয় the ability to understand and controls one's own emotions the ability to solve complex mathematical problems the ability to understand others emotions the ability to recognize and use patterns in nature গতিকে অপচন কেইটা ভিতৰত শুদ্ধ উত্তৰটো কি হ'ব বাৰু অপচন কেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন A. The ability to understand and control one's own emotion. গতিকে ইয়াতে যেতিয়া আমি ইন্টাৰপাৰ্সনাল বুলি কওঁ তেতিয়া কি হ'ব নিজৰ যিখিনি ইমোশনছ আছে ব্যক্তিগতৰ লগত জড়িত হয় সেইখিনি যেতিয়া কন্ট্ৰোল কৰিব পাৰিব সেইটো হৈছে ইন্টাৰপাৰ্সনাল ইন্টেলিজেন্স আৰু ইন্টাৰপাৰ্সনাল ইন্টেলিজেন্স হৈছে যেতিয়া আমি বেলেগৰ ইমোশনবোৰ বুজি পাম এতিয়া হিছো পৰৱৰ্তী প্ৰশ্নত লৈ কোৱেশ্চন নম্বৰ 3 according to Robert Sternberg analytical intelligence refer to Robert Sternbergৰ মতে বিশ্লেষণাত্মক বুদ্ধিমত্তাৰ অৰ্থ কি হয় problem solving in everyday context reasoning and abstract thinking creativity and innovation emotional regulation অপচন কেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে কি অপচন B. Reasoning and abstract thinking অৰ্থাৎ যুক্তি আৰু বিমূৰ্ত চিন্তাধাৰা Next question number 4 The concept of mental age was introduced by whom মানসিক বয়সৰ ধাৰণাটো কোনে প্ৰৱৰ্তন কৰিছিল বা আৰম্ভ কৰিছিল Sir Spearman Alfred Binet Thurman Howard Gardner অপচন কেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন B. Alfred Binet এতিয়া হিছো পৰৱৰ্তী প্ৰশ্নত লৈ question number 5 Which of the following is a key component of emotional intelligence তলৰ কোনটো আবেগিক বুদ্ধিমত্তাৰ এটা মূল উপাদান হয় বুলি কৈছে স্পিড অফ ৰিজনিং সেলফ এৱাৰনেস জেনাৰেল নলেজ মেমৰাইজেশন এবিলিটি গতিকে ইয়াত আবেগিক ইমোশনাল ইন্টেলিজেন্সৰ কথা আহিছে গতিকে কি হ'ব অপচন কেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি সেলফ এৱাৰনেস অৰ্থাৎ আত্ম সজাগতা বা সচেতনতা এতিয়া হিছো পৰৱৰ্তী প্ৰশ্নত লৈ কোৱেশ্চন নম্বৰ 6 which of the following is not a component of emotional intelligence তলৰ কোনটো আবেগিক বুদ্ধিমত্তাৰ উপাদান নহয় বুলি কৈছে সেলফ এৱাৰনেস সেলফ ৰেগুলেশন সোশিয়াল স্কিলছ লজিক্যাল ৰিজনিং অপচন কেইটা ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপচন ডি লজিক্যাল ৰিজনিং গতিকে ইয়াৰ বিপৰীতে আবেগিক বুদ্ধিমত্তাৰ উপাদান কেইটা হৈছে কি কি সেলফ এৱাৰনেস সেলফ ৰেগুলেশন আৰু লগতে সোশিয়াল স্কিলছ Next question number 7 Who is considered the father of idealism in philosophy দৰ্শনত আদৰ্শবাদৰ পিতৃ বুলি কাক গণ্য কৰা হয় এৰিষ্টটল ইমানুৱেল কান্ট প্লেটো জন ডিৱে অপচন কেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন সি প্লেটো Next question number 8 Which of the following is a central concept in idealism আদৰ্শবাদত তলৰ কোনটো ধাৰণা মূল হয় বা কেন্দ্ৰীয় হয় empirical evidence materialism reality as a construct of the mind the importance of sensory experience অপচন কেইটা ভিতৰত শুদ্ধ উত্তৰটো হ'ব কি অপচন
C. Reality as a construct of the mind. মনৰ এটা গঠন হিচাপে বাস্তৱ এইটো কিহৰ মূল ধাৰণা হয় আদৰ্শবাদৰ এতিয়া হিছো পৰৱৰ্তী প্ৰশ্নত লৈ কোৱেশ্চন নম্বৰ 9 Idealism emphasizes the development of আদৰ্শবাদে নিম্নোক্ত বিষয়সমূহৰ বিকাশৰ ওপৰত গুৰুত্ব আৰোপ কৰে নিম্নোক্ত কোনটো বিষয়ৰ ওপৰত physical skills moral and intellectual virtues practical skills for everyday life scientific knowledge অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব কি অপচন B moral and intellectual virtues গতিকে আদৰ্শবাদে কিহৰ বিকাশৰ কথা কয় মানুহৰ নৈতিক আৰু বৌদ্ধিক গুণৰ বিকাশৰ কথা কয় নেক্সট কোৱেশ্চন নম্বৰ 10 In idealist pedagogy the role of the teacher is to আদৰ্শবাদী শিক্ষা বিজ্ঞানত শিক্ষক এজনৰ ভূমিকা তলৰ কোনটো হ'ব লাগে বুলি কৈছে বা কোনটো হয় focus on practical real world skills teach the world as it is through sensory perception act as a moral and intellectual guide encourage independent experimentation option কিটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে কি option C act as a moral and intellectual guide গতিকে আদৰ্শবাদী শিক্ষা বিজ্ঞানত শিক্ষক এজনে কেনেদৰে ভূমিকা পালন কৰিব যে তেওঁ এজন নৈতিক আৰু বৌদ্ধিক পথ প্ৰদৰ্শক হিচাপে কাম কৰিব এতিয়া হিছো পৰৱৰ্তী প্ৰশ্নত লৈ কোৱেশ্চন নম্বৰ 11 according to idealism knowledge is derived primarily from what আদৰ্শবাদৰ মতে জ্ঞান প্ৰধানকৈ কৰ পৰা আহিছে the physical senses reason and intellectual processes social experiences observation of the environment option কেইটা ভিতৰত শুদ্ধ উত্তৰটো হ'ব option B reason and intellectual processes গতিকে যুক্তি আৰু বৌদ্ধিক প্ৰক্ৰিয়াৰ জৰিয়তে কি আহিছে আদৰ্শবাদৰ মতে জ্ঞান আমাৰ মাজলৈ আহিছে এতিয়া হিছো পৰৱৰ্তী প্ৰশ্নত লৈ কোৱেশ্চন নম্বৰ 12 which of the following is not a characteristic of idealism in education তলৰ কোনটো শিক্ষাত আদৰ্শবাদৰ বৈশিষ্ট্য নহয় emphasis on abstract thinking focus on the development of the mind importance of experiential learning reverence for timeless truths option কেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে কি option C importance of experiential learning অৰ্থাৎ আদৰ্শবাদৰ এইটো এটা বৈশিষ্ট্য নহয় কাৰণ অভিজ্ঞতা ভিত্তিক শিক্ষণৰ ওপৰত গুৰুত্ব আদৰ্শবাদে নিদিয়ে এতিয়া হিছো নেক্সট কোৱেশ্চনটো লৈ কোৱেশ্চন নম্বৰ 13 which of the following is a key feature of idealist educational theory তলৰ কোনটো আদৰ্শবাদী শৈক্ষিক তত্ত্বৰ এটা মূল বৈশিষ্ট্য হয় বুলি প্ৰশ্নটোত সোধা হৈছে active student participation in problem solving a curriculum centered on classical subjects like philosophy and literature focus on the use of technology in the classroom emphasis on industrial training গতিকে আদৰ্শবাদী শৈক্ষিক তত্ত্বৰ কোনটো এটা মূল বৈশিষ্ট্য হয় অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন B A curriculum centered on classical subjects like philosophy and literature দৰ্শন আৰু সাহিত্যৰ দৰে ধ্ৰুপদী বিষয়ক কেন্দ্ৰ কৰি পাঠ্যক্ৰম গঢ় দিয়া হয় বা গঠন কৰা হয় এতিয়া হিছো নেক্সট কোৱেশ্চনটো লৈ কোৱেশ্চন নম্বৰ 14 who is the founder of pragmatism প্ৰয়োগবাদৰ প্ৰতিষ্ঠাপক কোন হয় জন ডিউৱে উইলিয়াম জেমছ চাৰ্লছ এণ্ডাৰ্ছ পিয়াৰ্ছ জিন পিয়াজে অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন C Charles Sanders Peirce. The pragmatism philosophy of education was first founded by Charles Sanders Peirce and was later described worldwide in detail by William James and John Dewey. গতিকে প্ৰথমে ফাউণ্ড বা প্ৰতিষ্ঠা কৰিছিল প্ৰয়োগবাদৰ ধাৰণাটোৰ চাৰ্লছ চেণ্ডাৰ্ছ পিয়াৰ্ছে আৰু পাছলৈ গোটেই বিশ্বত এইটো পপুলাৰাইজ বা জনপ্ৰিয় কৰিছিল উইলিয়াম জেমছ আৰু জন ডিউৱে নেক্সট কুৱেশ্যন নম্বৰ 15 which of the following is a central idea of pragmatism তলৰ কোনটো ধাৰণা প্ৰয়োগবাদৰ কেন্দ্ৰীয় ধাৰণা হয় বুলি কৈছে বা মূল ধাৰণা হয় the pursuit of ideal forms truth is based on practical outcomes knowledge is absolute and unchanging reality is fixed and unchangeable option কেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে কি option B truth is based on practical outcomes গতিকে প্ৰয়োগবাদে কি বিশ্বাস কৰে প্ৰয়োগ শব্দটোতে লুকাই আছে সত্য ব্যৱহাৰিক ফলাফলৰ ওপৰত ভিত্তি কৰি গঢ় লৈ উঠে এতিয়া হিছো পৰৱৰ্তী প্ৰশ্নত লৈ কোৱেশ্চন নম্বৰ 16 according to John Dewey learning is most effective when John Deweyৰ মতে শিক্ষণ আটাইতকৈ ফলপ্ৰসূ কেতিয়া হয় students are passive recipients of knowledge the teacher is the central figure in the classroom it is based on students experiences and interaction with their environment a fixed curriculum is followed without deviation option কেটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে কি option C it is based on students experiences and interactions with their environment ইয়াৰ ভিত্তি হৈছে ছাত্ৰ ছাত্ৰীৰ অভিজ্ঞতা আৰু তেওঁলোকৰ পৰিবেশৰ সৈতে হোৱা পাৰস্পৰিক ক্ৰিয়া ওপৰত
ভিত্তি কৰি কি হয় জন ডিউৰ মতে শিক্ষণ আটাইতকৈ ফলপ্ৰসূ হয় এতিয়া আহিছো নেক্সট কোৱেশ্চনটোলৈ কোৱেশ্চন নম্বৰ 17 ইন প্ৰেগমেটিজম দ্য ৰোল অফ দ্য টিচাৰ ইজ টু প্ৰেগমেটিজমত বা প্ৰয়োগবাদত শিক্ষকৰ ভূমিকা কেনেকুৱা হয় ইম্পাৰ্ট টাইমলেছ ট্ৰুথছ এনকাৰেজ ষ্টুডেণ্টছ টু ডিস্কভাৰ নলেজ থ্ৰু এক্সপিৰিয়েঞ্চ ফ'কাছ অন rote learning and memorization guide students to conform to societal norms option কেইটা ভিতৰত শুদ্ধ উত্তৰটো হ'ব option B encourage students to discover knowledge through experience অভিজ্ঞতাৰ ওপৰত ভিত্তি কৰি ছাত্ৰ-ছাত্ৰীক জ্ঞান আৱিষ্কাৰ কৰিবলৈ উৎসাহিত কৰা এটো কি হয় প্ৰয়োগবাদৰ শিক্ষকৰ ভূমিকা হয় নেক্সট কোৱেশ্চন নম্বৰ 18 which of the following is an educational method promoted by pragmatism প্ৰয়োগবাদে প্ৰচাৰ কৰা শৈক্ষিক পদ্ধতি তলৰ কোনটো হয় direct instruction with no student participation learning by doing and experimentation emphasis on the theoretical knowledge focus on standardized testing option কেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে option B learning by doing and experimentation অৰ্থাৎ কৰি আৰু পৰীক্ষা নিৰীক্ষা কৰি শিকিব পৰাটোৰ কথা কোনে কয় প্ৰেগমেটিজমে কয় বা প্ৰয়োগবাদে এই পদ্ধতিটো লাৰ্নিং বাই ডুইং পদ্ধতিটো ফলো কৰে নেক্সট কোৱেশ্চন নম্বৰ 19 according to pragmatism education should focus on প্ৰয়োগবাদৰ মতে শিক্ষাই নিম্নোক্ত কোনটো বিষয়ৰ ওপৰত গুৰুত্ব দিব লাগে purely intellectual subjects the development of the individual's potential through experience strict adherence to traditional values preparing students for a fixed future role in society option কেইটা ভিতৰত শুদ্ধ উত্তৰটো হ'ব কি option B the development of the individual's potential through experience অভিজ্ঞতাৰ জৰিয়তে ব্যক্তিৰ সম্ভাৱনাৰ বিকাশ সাধন কৰা এতিয়া হিছো পৰৱৰ্তী প্ৰশ্নত লৈ কোৱেশ্চন নম্বৰ 20 pragmatic educational practices encourage প্ৰয়োগবাদে বা pragmatic শৈক্ষিক পদ্ধতিসমূহে কি উৎসাহিত কৰে passive learning from the teacher and emphasis on discipline and order active student participation in problem solving the memorization of facts and dates option কেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে option C active student participation in problem solving সমস্যা সমাধানত ছাত্ৰ-ছাত্ৰীৰ সক্ৰিয় অংশগ্ৰহণৰ কথা কোনে কয় প্ৰেগমেটিক বা প্ৰয়োগবাদৰ শৈক্ষিক পদ্ধতিসমূহে উৎসাহিত কৰে নেক্সট কোৱেশ্চন নম্বৰ 21 according to pragmatism education should প্ৰয়োগবাদৰ মতে শিক্ষাই কি কৰিব লাগে be focused on teaching established facts encourage critical thinking and problem solving based entirely on theoretical knowledge avoid student experimentation and inquiry option কেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে option B encourage critical thinking and problem solving গতিকে প্ৰয়োগবাদে শিক্ষা কেনেকুৱা হ'ব লাগে বুলি কয় সমালোচনাত্মক চিন্তাধাৰা আৰু সমস্যা সমাধানৰ বাবে উৎসাহিত কৰাৰ ধৰণৰ হ'ব লাগে এতিয়া হৈছে আজি ভিডিঅ'ৰ একেবাৰে শেষৰটো প্ৰশ্নলৈ কোৱেশ্চন নম্বৰ 22 which of the following distinguishes idealism from pragmatism in education গতিকে তলৰ কোনটোৱে আদৰ্শবাদক প্ৰয়োগবাদৰ পৰা মানে ডিফাৰেন্সিয়েট কৰে বা পৃথক কৰে বুলি কৈছে বিশেষকৈ এডুকেশ্যন বা শিক্ষাৰ ক্ষেত্ৰত অপচন কেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি Idealism focuses on the development of the mind আদৰ্শবাদে কিহৰ ওপৰত ফোকাস কৰে বা গুৰুত্ব আৰোপ কৰে বিশেষকৈ মাইণ্ডৰ মনৰ বিকাশৰ ওপৰত while pragmatism focuses on practical problem solving আৰু প্ৰয়োগবাদে বিশেষকৈ কিহৰ ওপৰত গুৰুত্ব আৰোপ কৰে যিসমূহ ব্যৱহাৰিক সমস্যা আছে সেইসমূহ সমাধান কৰাৰ ক্ষেত্ৰত গতিকে আজিৰ ভিডিঅটো ইমানতে শেষ হৈছে আশা কৰো ভিডিঅটো চাই ভাল পালে যদিহে ভাল পালে লাইক কমেন্ট শেয়াৰ কৰিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰিব যাতে মই আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ নটিফিকেশন আপোনালোকে আগতীয়াকৈ পায় নেক্সট ভিডিঅটো অতি সোনকালে আপলোড কৰা হ'ব ধন্যবাদ